হাই এভরিওয়ান, মন মেধি হাজরিকাৰ নতুন এটি ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। আজি আমি গৈ আছো ৰিজৰ্ট এখনৰ ফালে। আহি আহি আমি ৰাস্তাত নামিলো, সকলোৱে চাহ খাই বলে, ইয়াতে চাহ তাহ খাই ললো। খাই লৈ এতিয়া আমি গৈ আছো, মানে পবিতৰাৰ ফালে গৈ আছো। তাতে এখন ধুনীয়া ৰিজৰ্ট আছে, তাতে অকণমান মানে এনজয় চেনজয় কৰিম আৰু এনজয় চেনজয় কৰি আৰু আহিম। তাতে পবিতৰা আৰু পিকনিক পাৰ্টিবিলাকো অলপমান চাগে পাৰিলে দেখাই দিম। আৰু এতিয়াতো পিকনিকৰ বতৰ, সকলো পিকনিক খাব গৈ আছে পবিতৰাত, কিন্তু আমি পিকনিক খাব নাযাওঁ। আমি মানে এনে আৰু ঘৰৰ ফেমিলিটোৱে আমি আজি গৈ আছোঁ এনেই ফুৰিবৰ কাৰণে। ফুৰিব গৈ পেলাই তাতে মানে ৰিজৰ্টখনত খাই লৈ আৰু গুচি আহিম। এই চাওক না, ইমান ধুনীয়া ৰাস্তাটো, ৰাস্তাটো মজা লাগিছে। শ্বিলং শ্বিলঙে লাগিছে, শ্বিলঙৰ ফালে গৈ থকা যেন লাগিছে। একা বেকা তেৰা মানে ৰাস্তাটো শ্বিলঙৰ দৰেই একা বেকা। ধুনীয়া কিন্তু ভিউবিলাক, ধুনীয়া ধুনীয়া। গতিকে চাই চাই, ভিউ চাই চাই, গান শুনি শুনি গৈ থাকোঁ বলক। এয়া হাতীভিলা, হাতীভিলাত এইটো ৰাস্তাইদি যায়। হাতীভিলাত যে পিকনিক খাব যায়, এই তলেদি এনেকৈ নামি যে পেলাই যায়। এতিয়া আমি হাতীভিলা যোৱা নাই, আমি এইফালেদি গৈ আছোঁ। এয়া চাওক পিকনিক খাব অহা গাড়ী, কিমান গাড়ী আছে পিকনিক খাব অহা গাড়ী। এয়া হাতীভিলাৰে চাগে পিকনিক পাৰ্টি। তোকে লৈ দেখো মই মোৰে বুকুৰে এটি এটি সপোন, আবেগে উপচে ভাবিলে তই তুই মোৰ আশাৰে জোন। ময়ো দেখো সপোন দিনে ৰাতিয়ে শুন, প্ৰায়ে আজি কালি লৰালি, আজি শুনা তৰা নাই কিনো কম দাদা, ময়ো তোৰেহে ভাই। অ মনলে উভতি আহে লৰালি, তোৰে মোৰে এটি এটি ধেমালি। সেয়া যে দূৰৰ পৰা দেখিছে, সেইখন হৈছে পবিতৰাৰ অভয়াৰণ্যৰ গেটখন। কিন্তু আমি অভয়াৰণ্যৰ ভিতৰত নোসোমাওঁ, ইয়াতে গাড়ী পাৰ্কিঙত আমি সোমাইছোঁ। গাড়ী কিন্তু গাড়ীও পাৰ্কিং নকৰোঁ ইয়াতে, তাৰমানে আমি সেইফালে নাযাওঁ। আৰু ইয়াতে মানুহজনক সুধি আছোঁ, মানে এই জিজিনা ৰিজৰ্টখন কোনফালে যায়, কোনফালে যায়। আমি মানে জিজিনা ৰিজৰ্টতহে আহিছোঁ, গতিকে ৰিজৰ্টৰ ফালে গৈ আছোঁ এতিয়া। পাই গ'লোঁ জিজিনা ৰিজৰ্ট। এতিয়া আমি ভিতৰ ফালে সোমাই গৈ আছোঁ জিজিনাৰ, এই জিজিনা ৰিজৰ্টৰ ভিতৰ ভিতৰ ফালৰ ৰাস্তাটো এইটো। এতিয়া ভিতৰ ফালে আমি গৈ আছোঁ। আৰু লাগিছে নেকি মোৰো মনটো লৈকে আনিম এজনী, বহুতৰ মাজৰ পৰা বাচি বাচি সাজে আহিব নবজনী, মানুহে মানুহ ভৰিব ৰভাতলি।
পার্কিং কৰিছে এটা গাড়ী চাড়ি পার্কিং কৰিছে এতিয়া আমি ইয়াৰ পৰা নামিলো এতিয়া খাব যাম আমি আহে খাব আহিছোঁ যি ধাবাত হয়নে ধাবাত খাব আহিছোঁ হয়নে মোৰ লগত মানে যিকোনো আৰু যাবি মোৰ লগত ইয়াতে কিবা হৈও আছে পিছত সুধি গম পালো ইয়াতে বোলে ফেশ্বন শ্ব' চলি আছে আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া ওলাই আহিলোঁ ওলাই আহি পেলাই ইয়াতে মানে ফটো চটো উঠো অলপমান তাৰপিছত ইয়াতে যে ফেশ্বন শ্ব' হৈ আছে অকণমান ফেশ্বন শ্ব'বিলাকো চাওঁ ফেশ্বন শ্ব'বিলাকৰ ল'ৰা ছোৱালীকেইটাৰ একদম ফিগাৰে নাই ইমান ধুনীয়া ধুনীয়া ল'ৰা ছোৱালীকেইটাক চায়ে ভাল লাগিছে ইহঁতে মানে এয়া কৰি আছে এতিয়া মানে বৰ্তমান ৰিহাৰ্চেল কৰি আছে এতিয়া ৰিহাৰ্চেলখিনি অকণমান চাই লওঁ তাৰপিছত আৰু মানে আৰম্ভ হ'ব তাৰপিছত আৰম্ভখিনি অকণমান চাওঁ চাই লৈ পেলাই আৰু ঘৰত যাম এইখিনি মানে ল'ৰা ছোৱালীকেইটাক চায়ে ভাল লাগিছে কিবা এটা ইমান ধুনীয়া ধুনীয়া একদম মানে স্লিম আৰু ল'ৰাকেইটাৰো ফিগাৰকেইটা ধুনীয়া ছোৱালীকেইটাৰো মানে ধুনীয়া মানে চাই ভাল লাগিছে আৰু
ফেশন শো সুয়া হৈ গল অলপান চালু আৰু এতিয়া আৰু আমি কেছুয়া কেতাই অকমান জুলনাত উঠিছো নহলে আৰু কান্দিম না আমি যদি মানে আমাক জুলনাত নুঠায় সেই কাৰণে অকমান জুলনাত উঠিছো এইফালে ফেশন শো চলি আছে এইফালে আমি জুলনাত জুলি আছো আমি কেছুয়া নহয় জানো গতিকে আৰু নহলে আৰু কান্দিম ঘৰত গৈ জুলনাত উঠিব নাপালো সেই কাৰণে অকমান জুলনাই চুলনাই উঠিছো আৰু এতিয়া জুলনাই চুলনাই উঠি পেলাই এতিয়া আৰু ঘৰত গৈ থাকিম আৰু ৰাস্তাত কিবা কিবি খাই যাম দিয়কচোন ফটো উঠি আছো শাহু বোৱাৰী জুলনাত বহি বহি গতিকে এতিয়া খাই লৈ ঘৰত যাওঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ